শূন্যৰ পৰা লাখপতি হোৱা তিনিচুকীয়াৰ সোণপাহী, অসমৰ পানী মেটেকাক বিশ্বৰ দৰবাৰত চিনাকি কৰাই দিয়া তিনিচুকীয়াৰ এগৰাকী অপ্ৰতিৰোধ্য মহিলা। নমস্কাৰ, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ এইটিনৰ ডিজিটেল সংস্কৰণ লোকেল এইটিন। লোকেল এইটিনৰ দৰ্শকসকলক এজোপা বিশেষ উদ্ভিদ দেখাব বিচাৰিছোঁ। এয়া হৈছে মেটেকা, এই এজোপা লাখটকীয়া মেটেকা। এই মেটেকাৰ পৰাই এগৰাকী মহিলাই নিজৰ কৰ্মসংস্থাপন বাছি লৈছে, আৰু মহিলাগৰাকীয়ে এই যি মেটেকা, পানীত থকা মেটেকাৰ পৰাই এতিয়া বাৰ্ষিক আয় লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। কোননো এইগৰাকী মহিলা, চাওঁ আহকচোন। পানী মেটেকা হৈছে পানীত উপঙি থকা এবিধ জলজ উদ্ভিদ। নৈ, বিল, পুখুৰী, জলাশয়ত থকা পানী মেটেকাৰ পৰা লাখে লাখে টকা উপাৰ্জন কৰিছে তিনিচুকীয়াৰ এগৰাকী মহিলাই। হয়, অসম্ভৱকো সম্ভৱ কৰি তুলিছে তিনিচুকীয়া জিলাৰ উকনিমূৰীয়াৰ নিবাসী সোণপাহী হাজৰিকাই। নিজা ঘৰতে পানী মেটেকাৰ পৰা প্ৰস্তুত কৰিছে বেগ, টেবুল কভাৰ, বক্স, টুপি, ধৰা, চাহ দিয়া ট্ৰে আদি। এই সামগ্ৰীসমূহ বিক্ৰী কৰি সোণপাহীয়ে মুকলি কৰিছে স্ব নিয়োজনৰ বাট। 7 বছৰ আগতে 1 টকাও বিনিয়োগ নকৰাকৈ আৰম্ভ কৰা এই ক্ষুদ্ৰ উদ্যোগটোৰ জৰিয়তে এতিয়া লাভ কৰিছে লাখে লাখে টকা। কেৱল নিজে স্বাৱলম্বী হোৱাই নহয়, নিজা গাঁৱৰ গৃহিণী মহিলাসকলকো সংস্থাপনৰ বাবে সুবিধা কৰি দিছে এইগৰাকী সোণপাহীয়ে। বহুত কষ্টৰে মানে ইমানখিনি পৰ্যায় পাইছোঁহি। এইখিনি মানে মই যেতিয়া নেকি মই মেটেকাডাল কাটি আনো, আমাৰ গাঁৱৰ মানুহে মানে গোটেইবোৰে হাঁহে মানে এই মেটেকা গেলা মেটেকা কাম কৰিছে বুলি। এতিয়া যিখিনি মই মানুহখিনিক শিকাই ল'লোঁ বা যিখিনি মানুহে দেখিলে, মোক পইচা পোৱা দেখিলে, আমাৰ ঘৰৰ ওচৰে পাঁজৰে বহুত মানুহ আছে তেনেকৈ, এতিয়া গোটেইখিনি মহিলা মোৰ কাষত আহিলে মানে দুটকা পইচাও পাইছে। এতিয়াও কিছুমান মানুহে মানুহক প্ৰকাশ কৰে যে এই বাইদেউগৰাকীয়ে আমাক বহুতখিনি আগবঢ়াই নিছে। বেগ বনাওঁ, হাত পাছ বনাওঁ, ফাইল কভাৰ বনাওঁ, ডাইনিং মেট বনাওঁ, টুপি বনাওঁ, চব ডিজাইনৰ মানে এনেকৈ বস্তু বনোৱা হয় আৰু। প্ৰথমতে আমাৰ ট্ৰেইনিং লোৱা হৈছিলে, ট্ৰেইনিঙৰ পৰাই আমি এইটো ষ্টাৰ্ট কৰিলোঁ যে পানী মেটেকা আমাৰ ট্ৰেইনিঙতে শিকালে তেনেকৈ এইটো যে বস্তু বনাব লাগে, মেটেকাও পৰা যে কি প্ৰডাক্ট বনে, আমি তেনেকৈ কৰিয়ে আমি এতিয়া শিকিলোঁ। শিকোৱাৰ পাছত এতিয়া আমি বনাই আছোঁ আৰু। আমাৰ আগতে মানে মোৰ ইমানেই কষ্ট হৈছিলে, এতিয়া যি ল'ৰা ছোৱালীকেইটা স্কুললৈ যোৱাৰ সময়ত মই কেতিয়াবা এডমিশ্যনৰ কাৰণেও মই চকু পানী টুকিবলগীয়া হৈছিলে। এতিয়া আমাৰ এদিন মোৰ ইন্দিৰা গান্ধী স্কুললৈ মাতিছিলে বাইদেউহেঁতে এটা প্ৰজেক্টৰ কাৰণে, ল'ৰা ছোৱালীখিনিক কিছুমান কথা ক'বৰ কাৰণে মই গৈছিলোঁ। তেতিয়া মোৰ চকু পানী ওলাইছিলে, মোৰ ল'ৰা ছোৱালীয়ে স্কুললৈ যাওঁতে কেতিয়াবা 10 টকা পইচাও মই দি যাবলৈ মানে যেতিয়া সৰু হৈ আছিলে মই দিব নোৱাৰিছিলোঁ। মানুহক খুজি আনি মই ল'ৰা ছোৱালীকেইটাক স্কুললৈ 10 টকা পইচাও মই দিব লগা হৈছিলে কেতিয়াবা। এতিয়া মই সেই ইন্দিৰা গান্ধী স্কুলত গৈ মই সেইদিনা কৈছোঁ ল'ৰা ছোৱালীখিনিক, মানে ছাৰহেঁতেও কৈছে আমাৰ যে এনেকুৱা এটা যে ল'ৰা ছোৱালী যে অকল পঢ়িলেই যে চাকৰি পাব নহয়, মানে এই কিছুমান কাম হাতৰ বিদ্যা থাকিব লাগে। এতিয়া মোৰ ল'ৰা ছোৱালীক মই এতিয়া মোৰ ল'ৰাটোৱে কলেজত যায় কিন্তু আহি মোৰ 2-3 বজালৈকে মোৰ লগত ৰাতি কাম কৰে, কাৰণ মা কেতিয়াবা স্কুলত পইচা দৰকাৰ হ'ব, মায়ে দিব লাগিব বুলি তেনেকৈ কৰে। এতিয়াও মোৰ ল'ৰা ছোৱালীকেইটাই গোটেইখিনিয়ে সহায় কৰে, মানে স্কুলত এতিয়া মোক পঢ়াবলৈ কষ্ট নহয়, আজি 2 টকা পইচা এটা কাৰণে মই চিন্তা কৰিব নালাগে। এনেকৈ কৰি মানে মই বহুত কষ্টৰে মানে এটা বানিছ আনিবলৈ, এটা ৰং আনিবলৈ কাৰণে মই চকু পানী টুকিবলগীয়া হৈছিলে, কাৰণ মানুহ এজনে যদি বেগ এটা অৰ্ডাৰ দিয়ে, বেগটো বনালে মোৰ বানিছটো আনিবৰ কাৰণেই মোৰ মানে পইচা এটকা হাতত নাথাকিছিলে। তেতিয়া প্ৰথম প্ৰথম যেতিয়া মোৰ এই হেৰি প্ৰজেক্টটো কৰিছিলোঁ, এতিয়া কিন্তু মই মোৰ নিজে আনিও মই এজন লোকক মই দিব, বানিছ এটা আনি দিব পৰা, মানে আঠা এটা আনি দিব পৰা, টেপ এটা আনি দিব পৰা মোৰ মানে এইখিনি শক্তি হৈছে। মানে বহুত কষ্টৰেই মানে জীৱনটো পাৰ কৰাইলোঁ, এতিয়া মোৰ বহুতখিনি মানে সুখলে আহিছে বুলিয়ে মই ক'ব পাৰি আৰু। এই মেটেকাডালৰ পৰাই মই মানে 10 জন মানুহ চিনাকি হৈছোঁ আৰু চবেই মানে ভালো পাইছে, মানে আপুনি যে ইমান ভাল ব্যৱসায় এটা যে কৰি ল'লে, বহুত মানুহ চা চিনাকি হৈছোঁ। বহুত দুখৰ পৰা মানে মই টকা পইচাৰে মানে এতিয়া নিজৰ কৰি ল'বৰ কাৰণে মই পাৰিছোঁ।
মনত অদম্য সাহস থকা অশেষ কষ্ট কৰিব পৰা সোনপাহীয়ে ৰাজ্যৰ বিভিন্ন স্থানত বহু লোকক ক্ৰাফটিঙৰ প্ৰশিক্ষণো প্ৰদান কৰি আহিছে। সোনপাহীয়ে নিৰ্মাণ কৰা বেগ, টুপি, টেবুল কভাৰ, গিফ্ট বাকচসমূহ ৰাজ্যৰ লগতে দেশ বিদেশৰ বিভিন্ন স্থানলৈ ক্ৰয় কৰি লৈ যায় বহুজনে। এসময়ত নিজা ঘৰ চলাবলৈ অসুবিধা হোৱা সোনপাহীৰ পানী মেটেকাৰ পৰা তৈয়াৰী সামগ্ৰীৰ চাহিদা বৃদ্ধিয়ে অসমৰ বিভিন্ন বজাৰ দখল কৰিছে আৰু সোনপাহীও স্বাৱলম্বী হৈ পৰিছে। অসমৰ গ্ৰাম্য অৰ্থনীতি টনকিয়াল কৰা সোনপাহীক এতিয়া লাগে মাথো ৰাইজৰ মৰম, চৰকাৰৰ সঁহাৰি। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।